Hello everyone, welcome to my YouTube channel Assamese Online Tuition ZH. এই ভিডিওটোৰ জৰিয়তে আপোনালোকলৈ লৈ আহিছো ইংৰাজী গ্ৰামাৰৰ প্ৰিপজিশনৰ বিষয়ে। সেয়েহে ভিডিওটো বহুত ইম্পৰ্টেন্ট হয় আৰু ভিডিওটো শেষলৈকে চাব। যদি ভিডিওটো ভাল লাগে লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু-বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব আৰু এনে ধৰণৰ ভিডিওসমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক সাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। প্ৰিপজিশন অৰ্থাৎ অব্যয়। প্ৰিপজিশন বিলাক নাউন বা প্ৰনাউনৰ আগত বহি বাক্যৰ আন শব্দৰ লগত সম্বন্ধ স্থাপন কৰে। প্ৰিপজিশন কিছুমান হ'ল অন, ইন, এট, বাই, ফৰ, ফ্ৰম, অফ, টু, আউট, উইথ, অভাৰ, into, before, after, about, within, under ইত্যাদি। প্ৰিপজিশনৰ ব্যৱহাৰৰ নিয়মসমূহ। ফৰ্মুলা নম্বৰ 1, বস্তু এটা আনটোৰ লগত লাগি থকা বুজালে ইয়াত অন ব্যৱহাৰ কৰিব লাগিব আৰু যদিহে সেই বস্তুটো লাগি নাথাকে অৰ্থাৎ ওপৰত থাকে তেন্তে ইয়াত অভাৰ ব্যৱহাৰ কৰিব লাগিব। যেনে The book is on the table. কিতাপখন টেবুলৰ ওপৰত আছে। যিহেতু সেই কিতাপখন টেবুলৰ ওপৰত অৰ্থাৎ টেবুলখনত লাগি আছে, যে সেয়েহে এনে বাক্যবোৰত অন ব্যৱহাৰ হ'ব। ইয়াৰ পিছৰ বাক্যটো আমি চাওঁ যে The sky is over our head. আকাশখন আমাৰ মূৰৰ ওপৰত আছে। যিহেতু আকাশখন আমাৰ মূৰৰ ওপৰত আছে যদিও আমাৰ মূৰতে লাগি থকা নাই, যিহেতু আমাৰ যে মূৰৰ বহু ওপৰত আছে, সেয়েহে এনেকুৱা বাক্যবিলাকৰ ক্ষেত্ৰত অভাৰ ব্যৱহাৰ হয়। দুই নম্বৰ ফৰ্মুলা, যে খালী ঠাইৰ পিছত যদি ডাউন, ৰাইট, নুন আদি শব্দ থাকে তেন্তে সেই বাক্যবোৰত এড ব্যৱহাৰ হয় আৰু যদি সেই বাক্যটোত মৰ্নিং, ইভিনিং আৰু আফটাৰনুন থাকে তেন্তে তেনে বাক্যবোৰত ইন ব্যৱহাৰ কৰিব লাগে। যেনে ৰাম কেম এট নাইট। যিহেতু এই বাক্যটোত নাইট শব্দটো আছে সেয়েহে আমি ইয়াত এড ব্যৱহাৰ কৰিছোঁ। তাৰ পিছৰ বাক্যটো আমি লৈছো উই প্লে ইন দ্য আফটাৰনুন। এই বাক্যটোত আমি ইন ব্যৱহাৰ কৰিছোঁ যিহেতু সেই বাক্যটোত আফটাৰনুন শব্দটো আছে। আমি ইয়াৰ 3 নম্বৰ ফৰ্মুলাটো লৈছোঁ যে খালী ঠাইৰ পিছত মাহ আৰু বছৰ যদি উল্লেখ থাকে তেন্তে তেনে বাক্যৰ ক্ষেত্ৰত ইন ব্যৱহাৰ হয় আৰু যদি তাৰিখ বা নিৰ্দিষ্ট বাৰৰ অৰ্থাৎ দিনৰ কথা উল্লেখ থাকে তেন্তে ইয়াত অন ব্যৱহাৰ কৰিব লাগিব। যেনে উই ৱেণ্ট দেয়াৰ ইন মাৰ্চ। এই বাক্যটোত মাৰ্চ মাহৰ বিষয়ে উল্লেখ আছে সেয়েহে আমি ইয়াত ইন ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পিছৰ বাক্যটো আমি লৈছোঁ I meet him on 23rd March. কিন্তু এই বাক্যটোত তাৰিখৰ কথা উল্লেখ আছে সেয়েহে আমি ইয়াত অন ব্যৱহাৰ কৰিব লগা হৈছে। 4 নম্বৰ ফৰ্মুলাটো হৈছে যে খালী ঠাইৰ পিছত যান-বাহনৰ উল্লেখ থাকিলে ইয়াত বাই ব্যৱহাৰ কৰা হয় আৰু যদি ফুট শব্দটো থাকে তেন্তে অন ব্যৱহাৰ কৰা হয়। এই ফুটৰ অৰ্থটো হৈছে যে খোজকাঢ়ি যোৱা। যেনে উই গো টু স্কুল বাই বাছ। এই বাক্যটোত আমি স্কুললৈ বাছেৰে গৈছো বুলি বুজোৱা হৈছে বাবে আমি ইয়াত বাই ব্যৱহাৰ কৰিছোঁ। অৰ্থাৎ এই বাক্যটোত যান-বাহনৰ কথা উল্লেখ আছে। যদি যান-বাহনৰ কথা উল্লেখ থাকে তেন্তে তেনে বাক্যত বাই ব্যৱহাৰ হয়। আমি ইয়াৰ পিছৰ বাক্যটো লৈছোঁ হি কামছ টু স্কুল অন ফুট। যদি বাক্যটোত ফুট শব্দটো থাকে তেন্তে সেই বাক্যটোত অন ব্যৱহাৰ হ'ব। ঠিক তেনেদৰে এই বাক্যটোত অন ব্যৱহাৰ হৈছে। ইয়াৰে 5 নম্বৰ ফৰ্মুলাটো হৈছে যে খালী ঠাইৰ পিছত কেৱল ইং শব্দটো থাকিলে সেই বাক্যটোত ইন ব্যৱহাৰ হয় আৰু যদি পেন বা পেন্সিল আদিৰ উল্লেখ থাকে তেন্তে উইথ ব্যৱহাৰ হয়। যেনে হি ৰট দ্য লেটাৰ ইন ইংক। যিহেতু এই বাক্যটোত
ইংকৰ কথা আছে সেয়েহে ইয়াত ইন ব্যৱহাৰ হৈছে ইয়াৰ পিছৰ বাক্যটো হৈছে যে he wrote the letter with a pen এই বাক্যটোত a pen বুলি কোৱা হৈছে যে সেয়েহে ইয়াত with ব্যৱহাৰ হৈছে ইয়াৰে 6 নম্বৰ ফৰ্মুলাটো হৈছে চাৰিসীমাৰ ভিতৰত বুজালে ইন আৰু চাৰিসীমাৰ যদি বাহিৰত বুজোৱা হয় তেন্তে টু আৰু যদি সেই সীমাতে বুজোৱা হয় তেন্তে অন ব্যৱহাৰ হয় যেনে Delhi is in the middle of India এই বাক্যটোত দিল্লীক আমাৰ ভাৰতবৰ্ষৰ খু মাজৰ কথা কোৱা হৈছে বাবে ইয়াত ইন ব্যৱহাৰ হৈছে আসলতে এই ফৰ্মুলাটো হৈছে দিক খুচুৱা বা চাৰিসীমা খুচুৱা হয় ইয়াৰ পিছৰ বাক্যটো লৈছো China is to the north of India চাইনা যিহেতু আমাৰ ভাৰতবৰ্ষৰ নহয় আমাৰ চাৰিসীমাৰ বাহিৰত আছে সেয়েহে ইয়াত টু ব্যৱহাৰ হৈছে ইয়াৰ পিছৰ বাক্যটো হৈছে যে the Himalayas are on the north of India এই বাক্যটোত হিমালয়া ৰাজ্যখন আসলতে আমাৰ ভাৰতবৰ্ষৰে হয় কিন্তু এটা সাইডত আছে সেয়েহে আমি ইয়াত অন ব্যৱহাৰ কৰিব লাগিব বন্ধু বান্ধৱীসকল ইয়াৰে 7 নম্বৰ ফৰ্মুলাটো হৈছে খালি ঠাইৰ পিছত চুকা অস্ত্ৰ শস্ত্ৰ আদিৰ যদি উল্লেখ থাকে তেন্তে কিল শব্দটোৰ পিছত উইথ ব্যৱহাৰ হয় আৰু খালি ঠাইৰ পিছত ব্যক্তিবাচক শব্দ থাকিলে বাই ব্যৱহাৰ হয় যেনে the man was killed with a knife এই বাক্যশাৰীত কিল্ডৰ পিছত কিন্তু নাইফ আছে গতিকে নাইফ হ'ল এখন কটাৰী আৰু চুকা হয় যে সেয়েহে ইয়াত কিন্তু উইথ ব্যৱহাৰ হৈছে তাৰ পিছৰ বাক্যটো হৈছে যে the man was killed by his enemy এই বাক্যটোত কিল্ডৰ পিছত এনিমিৰ কথা আছে অৰ্থাৎ এজন ব্যক্তিৰ কথা আছে এই এনিমিৰ অৰ্থটো হৈছে যে শত্ৰু সেয়েহে শত্ৰু এজন ব্যক্তি হয় আৰু এই বাক্যটো ব্যক্তিবাচক হয় বাবে ইয়াত কিন্তু বাই ব্যৱহাৰ হয় আমি 8 নম্বৰ ব্যৱহাৰ প্ৰণালীটো শিকিম যে খালি ঠাইৰ পিছত ব্যক্তিবাচক শব্দ উল্লেখ থাকিলে QRL শব্দটোৰ লগত with ব্যৱহাৰ হয় আৰু সম্পত্তি যে টকা পইচা যে বস্তু আদিৰ উল্লেখ থাকিলে over হয় যেনে we should not quarrel with our friends এই বাক্যটো আসলতে ব্যক্তিবাচক হয় যিহেতু লাষ্টত ফ্ৰেন্ডছ আছে আৰু ফ্ৰেন্ডছ মানে হ'ল ব্যক্তি গতিকে এইটো ব্যক্তিবাচক হয় সেয়েহে আমি ইয়াত with ব্যৱহাৰ কৰিছো ইয়াৰ পিছৰ বাক্যটো হ'ল the two boys quarreled over a mango এই বাক্যটোত লাষ্টত mango আছে আৰু এই mangoটো বস্তুৰ ভিতৰত পৰিছে বাবে আমি ইয়াত over ব্যৱহাৰ কৰিবলগীয়া হৈছে বন্ধু বান্ধৱীসকল আছিল আজিৰ ইংৰাজী গ্ৰামাৰৰ প্ৰিপজিচনৰ 1 নং খণ্ড যদি ভিডিঅটো চাই ভাল পালে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব আৰু এনে ধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক সাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব যাতে মই যেতিয়াই এনে ধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী আপোনালোকে অতি সহজতে পাই যায় ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ